চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে অমিয় নগৰক কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হৈছে আৰু কণ্টেইনমেণ্ট জোন হিচাপে ঘোষণা কৰাৰ লগে লগে বৰ্তমান বন্ধ হৈ পৰিছে অমিয় নগৰ আমি অমিয় নগৰত আছোঁ অমি অমিয় নগৰৰ পৰা কিছু সেই পৰিৱেশ আমি কিছু দেখুৱাবলৈ আমি যত্ন কৰিম ইতিমধ্যে জিলা প্ৰকা প্ৰশাসনৰ লোক মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাকে আদি কৰি ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পিযু হাজৰিকা আহি ইতিমধ্যে উপস্থিত হৈছে উমিয় নগৰত আমি অমিয় নগৰৰ পৰা যি পৰিৱেশ সেই পৰিৱেশ আমি কিছু দেখুৱাবলৈ যত্ন কৰিম ভিডিঅ' জাৰ্ণালিষ্ট মোন আছে মুনে দেখুৱাব অমিয় নগৰৰ পৰা যি পৰিৱেশ এয়া আপোনালোকে দেখিছে অমিয় নগৰ চানমাৰী অমিয় নগৰৰ যি প্ৰৱেশ পথ মুঠ তিনিটাকৈ প্ৰৱেশ পথ আছে প্ৰতিটো প্ৰৱেশ পথ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে আমি সেই কিছু দৃশ্য আমি দেখুৱাইছোঁ কণ্টেইনমেণ্ট জনৰ পৰা যি দৃশ্য সেই দৃশ্য দেখুৱাইছোঁ ইতিমধ্যে এইটো পথ বন্ধ কৰি দিয়া হৈছে এইটো পথৰ সন্মুখৰ পৰাই এই স্থানৰ যিসকল বাসিন্দা সেইসকল বাসিন্দাই অত্যাৱশ্যকীয় যিসমূহ সামগ্ৰী লাগে সেই সামগ্ৰীসমূহ এইটো স্থানৰ পৰাই যোগান ধৰিব প্ৰশাসনে ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁলোকৰ সৈতে ইতিমধ্যে কথা বতৰা পাতিছে আৰু তেওঁলোকে আশ্বাস প্ৰদান কৰিছে যে এইটো স্থানৰ পৰাই তেওঁলোকে জিলা প্ৰশাসনৰ ফালৰ পৰা যি বস্তু যোগান ধৰিব সেই বস্তুসমূহ তেওঁলোকে এইটো ছাইডৰ পৰা গ্ৰহণ কৰিব গতিকে আমি কিছু সেই আগুৱাই যাবলৈ আমি কিছু যত্ন কৰিম আগুৱাই গৈ অমিয় নগৰৰ যি বৰ্তমানৰ পৰিৱেশ ইতিমধ্যে কণ্টেইনমেণ্ট জোন ঘোষণা কৰাৰ লগে লগে অমিয় নগৰৰ যিসকল লোক আছে প্ৰায় তিনিশটা পৰিয়াল ইয়াত বসবাস কৰে আৰু বৰ্তমানে হাহাকাৰ পৰিৱেশ সৃষ্টি হৈছে বুলি ক'লেও ভুল নহ'ব গতিকে আমি প্ৰতিটো পৰিৱেশ আমি দেখুৱাবলৈ আমি কিছু যত্ন কৰিম আৰু ভিডিঅ' জাৰ্ণালিষ্ট মোনে সেই যি পৰিৱেশ সেই পৰিৱেশ কিছু দেখুৱাবলৈ যত্ন কৰিব ইতিমধ্যে অমিয়া নগৰৰ যিসকল পৰিয়াল আছে সেই পৰিয়ালসকলে ইতিমধ্যে স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে আৰু স্বাস্থ্য পৰীক্ষা প্ৰাথমিক তেওঁলোকৰ ইতিমধ্যে খন্তেক সময়ৰ পাছত ইতিমধ্যে টেষ্ট কৰা হ'ব আৰু প্ৰাথমিক টেষ্ট কৰি সম্পূৰ্ণৰূপে তেওঁলোকক স্বাস্থ্য বিভাগৰ লোকসকল আছে আৰু স্বাস্থ্য বিভাগৰ লোকসকলৰ উপস্থিতি তেওঁলোকৰ চেম্পুল টেষ্ট কৰা হ'ব ইতিমধ্যে যিগৰাকী মহিলা আক্ৰান্ত হৈছে সেই মহিলাগৰাকীৰ সংস্পৰ্শলৈ ইতিমধ্যে পঁচিছগৰাকীক ব্যক্তি আহিছিলে আৰু ইয়াৰ ইনডাইৰেক্টলি ইনডাইৰেক্টলি এশতকৈ অধিক লোক তেওঁৰ সংস্পৰ্শলৈ আহিছিলে গতিকে তেওঁলোকৰ ইতিমধ্যে যি নাম তালিকা প্ৰশাসন ইতিমধ্যে লৈছে আৰু প্ৰশাসন ইতিমধ্যে তেওঁলোকৰ নাম তালিকা লৈ ইতিমধ্যে স্বাস্থ্য বিভাগৰ লোকসকলে ইতিমধ্যে জমা দিছে আৰু সন্তেক সময়ৰ পাছতে বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি সংবাদমেলৰ আয়োজন কৰিব সেই সংবাদমেলৰ সৈতে হয়তো সম্পূৰ্ণ কথাখিনি তেওঁ স্পষ্টকৈ ক'ব কিন্তু আমি বৰ্তমানৰ অমিয় নগৰৰ যি পৰিৱেশ সেই কিছু পৰিৱেশ আমি কিছু দেখুৱাবলৈ আমি কিছু যত্ন কৰিম যিহেতু বিডিঅ' জাৰ্ণলিষ্ট মোন আছে আমি মোনে মোনৰ পৰা সেই কিছু আমি দৃশ্য আমি আমি বাহিৰৰ পৰাই যিহেতু প্ৰশাসনৰ কিছু নিষেধাজ্ঞা আছে সেই নিষেধাজ্ঞা মৰ্মে আমি তেওঁৰ ঘৰৰ চৌপাশ চৌপাশলৈকে আমি নাযাওঁ কিন্তু আমি বাহিৰৰ পৰা যি পৰিৱেশ সেই পৰিৱেশ আমি কিছু দেখুৱাবলৈ যত্ন কৰিম এওঁলোক এওঁলোকে যিগৰাকী মহিলা আক্ৰান্ত হৈছে এই মহিলাগৰাকীৰ সংস্পৰ্শলৈ আহিছিল গতিকে এই লোকৰ এওঁলোকৰ ইতিমধ্যে স্বাস্থ্য বিভাগে ইতিমধ্যে স্বাস্থ্য পৰীক্ষা কৰিছে তেওঁৰ যি ঘৰ আছে সেই ঘৰটো আমি কিছু ভিডিঅ' জাৰ্ণালিষ্ট মোনক আমি দেখুৱাবলৈ অনুৰোধ জনাম সেই ঘৰটোতে তেওঁ ইতিমধ্যে বাস কৰে আৰু তেওঁ যি জোৱাই তেওঁ জোঁৱাই ৰোহিত ডেকাৰ লগত তেওঁ ইতিমধ্যে আছিলে সেই সেই বিশেষ ঘৰটোত আমি সেই ঘৰটো আমি কিছু দূৰৰ পৰাই যি পৰিৱেশ আমি কিছু পৰিৱেশ আমি কিছু দেখুৱাবলৈ আমি কিছু যত্ন কৰিম আমি বাহিৰৰ পৰাই দেখাম যিহেতু প্ৰশাসনৰ যিহেতু কিছু নিষেধাজ্ঞা আছে সেই নিষেধাজ্ঞাৰ বাবে আমি কিছু আগুৱাই যাব নোৱাৰোঁ কিন্তু আমি বাহিৰৰ পৰাই যি পৰিৱেশ সেই তেওঁলোকৰ ঘৰৰ যি পৰিৱেশ সেই ঘৰৰ আমি বাহিৰৰ পৰাই সেই আমি বিশেষ ঘৰটো আমি দেখুৱাবলৈ যত্ন কৰিছোঁ ইতিমধ্যে মহিলাগৰাকী ইতিমধ্যে জ্বৰ আৰু কাঁহত ভুগি আছিলে আৰু ভোগাৰ পাছত তেওঁ ইতিমধ্যে জি এম চি এইচলৈ গৈছিলে আৰু জি এম চি এইচলৈ গৈ তেওঁ ইতিমধ্যে স্বাস্থ্য পৰীক্ষা কৰাইছিলে সমান্তৰালভাৱে তেওঁ নোম নেম কেয়াৰ হস্পিটেললৈকেও গৈছিল গতিকে ইতিমধ্যে যথেষ্ট স্পৰ্শকাতৰ বিষয় বুলি ক'ব লাগিব আমি সেই তাৰ পৰা আমি বাহিৰৰ পৰাও আমি কিছু যি দৃশ্য সেই দৃশ্য আমি কিছু দেখুৱাবলৈ যত্ন কৰিম যিহেতু স্বাস্থ্য বিভাগৰ যিসকল লোক সেই লোকসকল উপস্থিত আছে সেই লোকসকলে ইতিমধ্যে তেওঁলোকৰ স্বাস্থ্য পৰীক্ষাৰ বাবে ইতিমধ্যে যিহেতু স্বাস্থ্য পৰীক্ষাৰ যিসকল চিকিৎসক বা বিশেষজ্ঞ যিসকল লোক আছে তেওঁলোকে আহি উপস্থিত হ'ব গতিকে আমি কিছু আমি তাৰে কিছু আমি দৃশ্য দেখুৱাবলৈ যত্ন কৰিম তেওঁ স্বাস্থ্য বিভাগৰ লোকসকলে এই অঞ্চলৰ যিসমূহ বাসিন্দা আছে সেই বাসিন্দাসকলৰ ইতিমধ্যে সেই বাসিন্দাসকল ইতিমধ্যে তেওঁলোকে তেওঁলোকৰ কণ্টেক্ট হিষ্ট্ৰী তেওঁলোকে ইতিমধ্যে পঞ্জীয়ন কৰিছে আৰু কণ্টেক্ট হিষ্ট্ৰি পঞ্জীয়ন কৰি সন্তেক সময় পাছতে স্বাস্থ্য বিভাগৰ যিসকল লোক আছে লোকসকলে উপস্থিত কৰি তেওঁলোকে প্ৰাথমিক ক'ভিড নাইণ্টিনৰ যি পৰীক্ষা সেই পৰীক্ষা তেওঁলোকে কৰিব বা প্ৰশাসনৰ সহায়তা তেওঁলোকে কৰিব আমি তেওঁৰ পৰা আমি কিছু জানিবলৈ যত্ন কৰিম আৰু এটা কথা ইয়াত উল্লেখ কৰিব লাগিব যিগৰাকী মহিলা ইতিমধ্যে আক্ৰান্ত হৈছে সেইগৰাকী মহিলাৰ সংস্পৰ্শলৈ আহিছিলে প্ৰতিভা দেৱী নামৰ যিগৰাকী মহিলা সেই মহিলাগৰাকী নগাঁৱৰ ৰহৰ বামুণিজানত গৈছিলে সেয়া এটা ডাঙৰ প্ৰশ্ন নগাঁৱৰ ৰহৰ আমি পুনৰ সেই নামটো কৈ দিছোঁ নগাঁৱৰ ৰহৰ বামুণীজানত সেই প্ৰতিভা দেৱী নামৰ যিগৰাকী মহিলা সেই মহিলাগৰাকী তেওঁৰ কন্যাৰ ঘৰলৈ ফুৰিবলৈ গৈছিল গতিকে সেই বিষয়টো যথেষ্ট স্পৰ্শকাতৰ বিষয় কিন্তু আমি স্বাস্থ্য বিভাগৰ যিসকল লোক আছে আমি তেওঁলোকৰ পৰা কিছু আমি কথা আৰু জানিবলৈ যত্ন কৰিম যিহেতু তেওঁলোকে ইতিমধ্যে পঁচিছগৰাকীকৈ ওপৰৰ ব্যক্তিৰ ইতিমধ্যে তেওঁলোকে সংস্পৰ্শলৈ অহা নাম তেওঁলোকে লিখিছে গতিকে আমি তেওঁলোকৰ পৰা আমি কিছু কথা জানিবলৈ যত্ন কৰিম কিমানজনৰ নাম আপোনালোকে লিখিছে আমি মিনুৱাইল টুৱেণ্টি ফাইভ ডাইৰেক্ট কণ্টেক্ট আৰু হাণ্ড্ৰেড ইনডাইৰেক্ট কণ্টেক্ট ক'লো হাণ্ড্ৰেড বিশেষ ব্যক্তিৰ ভিতৰত বহুত কেইজনে আছে হা বহুত কেইজনৰ মেইনলি ঘৰৰ কিছুমান আছে ধৰা তেওঁৰ জোঁৱাইক আছে ছোৱালী আছে ছোৱালীৰ ছোৱালী আছে দুটা দুটা কইনা এনেকুৱা ধৰণে গোটেইখিনি লোৱা গৈছে এইবিলাক ট্ৰেছ কৰা গৈছে বাকী দুই নম্বৰ জোঁৱাই তেখেতৰ হেৰি থাকে অনুৰাধা থাকে তেওঁৰো হেৰিত ট্ৰেছ কৰা গৈছে তাতে আমাৰ হেল্থৰ মানুহ ইতিমধ্যে গৈ পাইছে বাকী আৰু আপুনি আপুনি জনালেই এই যে প্ৰতিভা দেৱী এইবিলাকো আমি মেনুৱেল ট্ৰেছ কৰি পেলাইছোঁ আৰু হয় গোটেইখিনি ট্ৰেছ কৰা হৈছে বাকী ওপৰৰ অথৰিটি যিখিনি লাগে আপোনালোকক দিব দাদা ধন্যবাদ জনাইছোঁ ইতিমধ্যে তেওঁ উল্লেখ কৰিছিলে যে যিগৰাকী মহিলা ইতিমধ্যে আক্ৰান্ত হৈছে সেইগৰাকী মহিলাৰ জোঁৱাইকে আদি কৰি কন্যা আৰু দুগৰাকীকৈ সন্তান যিগৰাকী ব্যক্তি তেওঁৰ দুগৰাকী সন্তান আছে আৰু সেই কিছু দৃশ্য আমি কিছু দেখুৱাবলৈ আমি যত্ন কৰিম অমিয় নগৰৰ লক্ষী মন্দিৰসমূহৰ পৰা সেই আমি দৃশ্য আমি কিছু দেখুৱাবলৈ যত্ন কৰিম আৰু এই যিসকল লোক ইতিমধ্যে ক'ভিড নাইণ্টিনত যিসকল লোক ইতিমধ্যে আক্ৰান্ত হৈছে সেই লোকক যিসকল লোকে তেওঁলোকৰ সংস্পৰ্শলৈ আহিছিল সেইসকল লোকক কেনেধৰণে প্ৰশাসনে আৰু সুন্দৰকৈ তেওঁলোকে স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা কৰে সেয়া সময়ত লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত অমিয়নগৰ বৰ্তমান চিল কৰি দিয়া হৈছে তিনিটাকৈ যি পথ অমিয় নগৰলৈ সোমাই অহা যি তিনিটা পথ সেই তিনিটা পথ ইতিমধ্যে তেওঁলোকে বন্ধ কৰি দিছে আৰু যিসকল কমিটি আছে তেওঁলোকৰ যি কমিটি আছে সেই কমিটিৰ লগত ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কথা বতৰা পাতিছে আৰু কথা বতৰা পাতি তেওঁলোকৰ যিসমূহ অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰিব লাগে সেই যোগানসমূহ এই বস্তুসমূহ ইতিমধ্যে কৈছে যে তেওঁলোকে সেই বস্তুসমূহ যোগান ধৰিব আৰু গেটৰ বাহিৰৰ পৰাই তেওঁলোকে যাতে সামগ্ৰীসমূহ তেওঁলোকে সংগ্ৰহ কৰে